ফাইনালি আজি রাস্তা বাহিৰৰ টাইমত তো দাদাজনক লগ পালোঁ। তো দাদাজন কোন হয়, কি হয়, ক'ৰ পৰা আহিছে তো সব দেখাব। চাইকেলিং বয় মানে আজি চাইকেলিং বয়ক পুৰা পাই গ'ল লগৰ এজনক, মানে শিৱসাগৰৰ পৰা আহিছে চাইকেলিং কৰি। তো একমাহ পিছত মানে লাগিব, মানে একমাহ লাগিব চাইকেলিং কৰি আহোঁতে। তো দাদাজন আহি আছে, মানে ৱেইটিং কৰি আছে, চব নিউজ লাইভত সব পকি আছে। তো ময়ো ৱেইটিং কৰি আছোঁ, যিহেতু ময়ো চাইকেলিং বয়। তো চাওক চাব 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 আৰু এয়া চাক, এতিয়া চাক শিৱসাগৰৰ পৰা যিহেতু আহিছে। ধন্যবাদ জনাইছোঁ। মোৰ নাম হৈছে নৱজ্যোতি হাজৰিকা, মোৰ জীৱনৰ জীৱনৰ ঘৰ ব্ৰহ্মপুত্ৰ পৰিক্ৰমা নামেৰে এটা মই পৰিক্ৰমা যোৱা 30 এপ্ৰিল তাৰিখে উদ্বোধন কৰা হৈছিল। মে'ৰ 1 তাৰিখৰ পৰা এই পৰিক্ৰমা আৰম্ভ হৈছিল। ইয়াৰ উদ্দেশ্য হৈছে বৰ্তমান সময়লৈকে দেশৰ বাবে আৰু জাতিৰ বাবে যিসকলে প্ৰাণাহুতি দিছিলে তেখেতসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই এই 75 সংখ্যক স্বাধীনতা দিৱসৰ হীৰক জয়ন্তী দিৱসখনত তেখেতসকলৰ স্বাধীনতা শ্ৰদ্ধাঞ্জলি জনোৱাই এই ব্ৰহ্মপুত্ৰ পৰিক্ৰমাৰ প্ৰথম উদ্দেশ্য। শিৱসাগৰ ৰংঘৰৰ পৰা আৰম্ভ কৰিছিলোঁ, কাজিৰঙা হৈ, নগাঁও হৈ, গুৱাহাটী, গোৱালপাৰা, জলেশ্বৰ হৈ, ধুবুৰী, চাপৰ, এই ব্ৰহ্মপুত্ৰ পৰিক্ৰমা পৰিক্ৰমা বাইচাইকেল পৰিক্ৰমা চুৰকীয়া কৰি আছোঁ। আমি শিৱসাগৰতে চুৰকীয়া আজি ধুবুৰী হৈছে আজি তেজপুৰ ৰূপে পঞ্চায়ত। ইয়াকে আম কাল লিখিলে যে ধেমাজি কীৰ্তনত মহাশে পাচিঘাট হকে শদিয়া হকে वापस शिक्षागर में सुनी चला। ये तो आप ये सकल आप लोगों को बोलना चाहिए आप लोगों से कहिए सकल अभी तक जो जवान शहीद हुए हैं उन लोगों को श्रद्धांजलि देने के लिए ये धन्यवाद किया। हम उम्मीद करते हैं पल्स 24 से आपको ज़्यादा सुविधा। যে সাইকেলিং বয় চাক, সাইকেলিং বয়াটো কাক পাই গ'ল, শিৱসাগৰৰ পৰা আহিছে। তো চাই যাওক আৰু, অলপ ক্ষমতা কৰিব লাগিব না। তো আহিছে আমাৰ ভাইটিলৈ শুভেচ্ছা থাকিল। ইমান মানে তুমি চাইকেলত কৰি আহিছা, বহুত বহুত ধন্যবাদ। তুমি এনেকৈ আগুৱাই যোৱা। শিৱসাগৰ শিৱসাগৰ চাইকেলিং বয়, শিৱসাগৰ চাইকেলিং বয় পাই গ'ল। হয় ভাল আছে নে? গা পা ঠিক আছে? বঢ়িয়া। তো ভাই শিৱসাগৰৰ পৰা আহিছিলে, ব্লগিংটো মানে শিৱসাগৰেই হ'ব। তো যাব এতিয়া ইউনিভাৰ্চিটিলৈ আৰু নৰখাও, এতিয়া বৰষুণ পৰি আছে। তো দাদা বাই বাই, লগ পাম কেতিয়াবা। কালি একো নাই, থেংক ইউ।